আর মই কি কাম কৰো কিমান টকা পাওঁ মন্থলি ইনকম কিমান ডেইলি ইনকম কিমান টকা গোটেইবিলাক এই ভিডিঅ'টোত ডিটেইলছ জনাম বুলি ভাবিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক বৰ ইণ্টাৰেষ্টিং ধামাকাণ্ড ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ কে কে ট্ৰেভেলছ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু লগ বন্ধুসকললৈ শ্বেয়াৰ কৰক থেংক ইউ তো হেল্ল' গাইজ বহুত দিনৰ মূৰত এটা ব্লগ বনাবলৈ চেষ্টা কৰিলোঁ তো মানে ব্লগ বনাবলৈতো সদায় ইচ্ছা যায় কিন্তু বনাবলৈ সময় নাপাওঁ তো আজি ফাইনেলি সময় পাই গ'লোঁ মানে গাইজ মানে আজি ব্লগ ল'ব আপোনাৰ মই যি কৰোঁ কি নকৰোঁ মানে মোৰ কামৰ জেগাটো সময় দেখাম বুলি চাইছোঁ তো ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু বহুতে গম পায় মই কি কৰোঁ কি নকৰোঁ তো যিবিলাকে নাজানে তো ভিডিঅ'টো শেষলৈকে চাই থাকক ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো ইয়াত এতিয়া ইয়াতে অকণমান ৰখি আছোঁ মই কিবা এটা খাই লওঁ তো খাই কিনে গৈ আছোঁ মানে ৰাতিপুৱা যেতিয়া ঘৰত একো খাই নাও না তেতিয়া কিবা এটা খাই লওঁ আৰু নহ'লে নাখাওঁ তো আজি একো খোৱা নাই তো পৰঠাকে খাই লওঁ তো পৰঠা দি কি পেলো পৰঠা পৰঠা এতিয়া হোটেলৰ মালিকটো আৰু বনাই দিব বোলে পেলু পৰঠা নে কি পেলু পৰঠা খাই কিনে আমাৰ লগত দেখাই আছে ঠিক আছে পেলু পৰঠা বনাই আছে বোলে পেলু পৰঠা মানে মালটো আপুনি বেলিব চেলিব নালাগে আৰু ডাইৰেক্ট দি দিলেই হ'ল আৰু পাল্টি মাল্টি কৰি কিনে উলিয়াই দিলে আৰু পিছফালে কওঁ মানে মই যেতিয়া ঘৰৰ পৰা ওলাই আহোঁ না ঘৰত যেতিয়া ভাত পানী একো নাখাওঁ তো তেতিয়া ইয়াত কিবা কিবি এটা খাই দিওঁ আৰু পৰঠা চৰঠা তো আজি খাইছোঁ পেলু পৰঠা
মই ফোন নম্বৰটো দিছোঁ ডেস্ক্ৰিপশ্যন বক্সৰ মানে নুফুৰিছে হা তামুখা আৰু তো দি দিম চাই কিনে কণ্টেক্ট কৰিব পাৰে যদি আহে চিলেক্ট লাইবিলাক একবাৰ চাব পাৰে কেনেকুৱা পায় আৰু ৰেটটো আপুনি ছয় অলপমান কম পাব অলপ হ'লেও কম পাব মই দুই গেৰেণ্টি লৈছোঁ আৰু অকল মানে হেৰি ব্লাউজ বুলিয়ে নহয় পেণ্ট চাৰ্ট ইয়াৰ পৰা লৈ কিনে চলাব পাৰে বা আপুনি লৈ আনিব পাৰে আৰু ট্ৰেকশ্যুট আছে আৰু মই বেক কেমেৰাতে আপোনালোকক দেখাইছোঁ নহয় চাৰ্ট পিচবিলাক মই ওচৰৰ পৰা ভালকৈ পেণ্ট অফিচ পেণ্ট অফিচবিলাক চাই লওক তাৰপিছত এইফালে আছে আপোনাৰ চাৰ্ট অফিচবিলাক কিন্তু বহুত ধুনীয়া ধুনীয়া আৰু ৰেটটো ইমান বেছি নহয় দিয়ক পেণ্ট আপুনি পাই যাব 650 হায়েষ্ট 650 একদম ল' 400 450 to 600 ইউনিফৰ্ম আপোনাৰ যোৱা ইউনিফৰ্ম লাগে তৈ পাব মানে ছয়গাঁও এলেকা মানে এডোখৰ এডোখৰ এলেকাটোত মানে যোৱা যিমান ইউনিফৰ্ম আছে গোটেই ইউনিফৰ্ম আছে চাৰ্ট অফিচ এইফালেও আছে ওপৰতো আছে আৰু গোটেই চিলাই হৈ দিয়ক কুৰ্তা চুৰ্তাৰ পৰা আদি কৰি মানে চিলাই কাম যিমান আছে গোটেই কৰে আৰু এইজন আৰু মেখেলা পেন গোটেই এইফালেখিনি চাদৰ আকৌ গোঁঠা গুঠি সব গোটেই আছে সেই পেকিং ব্লাউজ সব মেখেলা চাদৰ সেইখিনি এইখিনি মেখেলা চাদৰ অৰ্ডাৰ এইখিনি অৰ্ডাৰ এইখিনি আজি হৈছে প্ৰায় আপোনাৰ 25 যোৰমান আছে আজি অৰ্ডাৰ হোৱা মানে ডেইলি আপোনাৰ 20-25 যোৰ অৰ্ডাৰ হয় 20 যোৰ কমন আৰু বাহিৰত টেক্সট পেন আছে নেকি টেক্সট পেন লাগিলেও পাব টেক্সট পেন লাগিলেও পাব আৰু চিলাব দিলেও পাব টেক্সট পেনত কাম কৰি পেলাই কি আপুনি ঠিক আছে তো আজি ব্লগটো ইমানতে এড কৰোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি কিনে